Hello dear viewers, yusuf'update আজিৰ এইটো ভিডিও লৈ আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছো। আজি আহিছো গুৰুত্বপূৰ্ণ টপিক এটাৰ ওপৰত আলোচনা কৰিবলৈ আপোনাৰ লগত। চাওক, আপোনাৰ যদি বায়োমেট্ৰিক ইস্যু আছিল যাৰ কাৰণে নেকি আপুনি এতিয়াও আধাৰ কাৰ্ডখন বনাব পৰা নাই, সো আপোনালোকৰ কাৰণে কিন্তু খুবেই ভাল খবৰ এটা লৈ আহিছো। আপোনালোকে স্কিপ নকৰাকৈ ভিডিওটো সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰিব। আধাৰ কাৰ্ডৰ বায়োমেট্ৰিক ইস্যু কিন্তু প্ৰব্লেম সলভ কৰিলে। প্ৰব্লেম সলভ কেনেকৈ কৰিব লাগিব, একচুৱেলি নিজে কৰিব লাগিব, আৰু কেনেকৈ কৰিব লাগিব সেই বিষয়ে মই সম্পূৰ্ণ ভিডিওটোত স্টেপ বাই স্টেপ গোটেইখিনি বস্তু বুজাই দিবলৈ চেষ্টা কৰিম। আপোনালোকে কি কি কৰিব লাগিব, কি কি ডকুমেণ্ট দিব লাগিব, কি কি মানে লিখিব লাগিব, কেনেকৈ ক'ত লিখিব লাগিব, সবিশেষ মই এইটো ভিডিওত আলোচনা কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিবলৈ চেষ্টা কৰিব। যদিহে আপোনাৰ আধাৰ কাৰ্ড নাই বা আধাৰ কাৰ্ড আপুনি এতিয়াও NRCত মানে বায়োমেট্ৰিক্স দিছিল কাৰণে এতিয়াও আপুনি আধাৰ কাৰ্ডখন বনাব পৰা নাই, আপুনি কিন্তু মোৰ এইটো ভিডিও চালে আপোনাৰ আধাৰ কাৰ্ডখন হৈ যাব বুলি মই ভাবোঁ। সো আপুনি ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰিব। সো আহক পলম নকৰাকৈ ভিডিওটো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ, যদি আপুনি মোৰ এইটো চেনেলত আজি নতুনকৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো কাষত থকা যিটো আপোনাৰ ৰঙা ছাবস্ক্ৰাইব বাটন তাত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব। লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব, যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয়। সো আহক পলম নকৰাকৈ ভিডিওটো এতিয়া আৰম্ভ কৰোঁ। আহক, আপোনালোকে কি কৰিব লাগিব পোনপ্ৰথমে মই ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ। আপুনি সকলোখিনি কথা গুৰুত্ব সহকাৰে শুনিব আৰু গুৰুত্ব সহকাৰে বস্তুখিনি চাব কেনেকৈ কৰিব লাগে। মই এটা ভিডিঅ'তে মই গোটেইখিনি বস্তু দেখুৱাই দিবলৈ চেষ্টা কৰিম। চাওক, আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব, আপুনি চিম্পলি এটা মেইল কৰিব লাগিব। মেইলত এটা এপ্লিকেশ্যন দিব লাগিব, তাত কিছু ডকুমেণ্টছো ছাবমিট কৰিব লাগিব বা এটাচ কৰিব লাগিব। কি কি ডকুমেণ্টছ এটাচ কৰিব লাগিব মই সবিশেষ ভিডিঅ'টোত দেখুৱাই দিম, আপুনি চাই থাকক। চাওক, আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব, পোনপ্ৰথমে আপোনাৰ যিটো মোবাইলত থকা জিমেইল এপছ আছে, জিমেইলত আপুনি ক্লিক কৰি জিমেইলটো অ'পেন কৰি ল'ব লাগিব। আৰু জিমেইলটো অ'পেন কৰি লৈ আপোনাৰ মানে মেইলৰ পৰা এটা মেইল কৰিব লাগিব। চাওক, আপুনি চিম্পলি এড মেইল কৰিব, তাৰপিছত আপোনাৰ ফ্ৰমত আপোনাৰ মেইলটো দিয়া থাকিব। মোৰ মেইলটো দিয়া আছে, চাওক, chaudhurikhanyusuf91@gmail.com। এতিয়া আপুনি মেইলটো ক'ত কৰিব, কাক লিখিব, কি লিখিব, কেনেকৈ লিখিব, গোটেইখিনি বস্তু মই এইটো ভিডিঅ'ত দেখুৱাই দিম বুলি কৈছোঁ। আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আপোনাৰ মেইলটো হ'ল পলিটিকেল, চাওক, political.b political.b.department@gmail.com। চাওক, মোৰ আহি গৈছে political.b.department@gmail.com। এইটো মেইলত আপুনি কি কৰিব লাগিব, যে মানে মেইলটো কম্প'জ কৰিব লাগিব। আৰু এতিয়া আপুনি কি লিখিব, ছাবজেক্ট লিখিব। চাওক, ছাবজেক্টটো আপুনি কি লিখিব, চিম্পলি এপ্লিকেশ্যন ফৰ ৰিজেক্ট মাই NRC বায়োমেট্ৰিক বুলি লিখিব। চাওক, চিম্পলি লিখিব এপ্লিকেশ্যন ফৰ ৰিজেক্ট মাই, চাওক, ৰিজেক্ট মাই NRC বায়োমেট্ৰিক। চাওক, বায়োমেট্ৰিক চিম্পলি এইখিনি লিখি এৰি দিব। তাৰপিছত আপুনি কি কৰিব, ৰেছপেক্টেড ছাৰ বুলি লিখিব, কম্প'জ ইমেইল কৰিব। এতিয়া ৰেছপেক্টেড ছাৰ অব্লিক মেডাম বুলি দিব, ছাৰ অব্লিক মেডাম। ৰেছপেক্টেড ছাৰ অব্লিক মেডাম দি আপুনি চিম্পলি এণ্টাৰ কৰিব। এণ্টাৰ কৰি আপুনি তলৰ লাইনৰ পৰা ষ্টাৰ্ট কৰিব, পেৰাগ্ৰাফ লৈ পেলাই আপুনি চিম্পলি কি লিখিব, ইয়াত চাওক, মই লিখি আছোঁ উইথ ডিউ ৰেছপেক্ট আই এম গোয়িং টু ৰিকুৱেষ্ট ইউ। চিম্পলি লিখিব, মই যিমান সৰুকৈ পাৰোঁ লিখি দি আছোঁ, উইথ ডিউ ৰেছপেক্ট আই এম going to request চাওক, মই যিখিনি বস্তু লিখিম মই অলৰেডি কিন্তু ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। একো মানে চিন্তা কৰিবলগীয়া নাই, তাৰ পৰাও চাই ল'ব পাৰিব। মইতো কথাখিনি কৈয়ে দি আছোঁ। চাওক, আই এম গোয়িং টু ৰিকুৱেষ্ট ইউ টু ৰিজেক্ট চিম্পলি এনেকৈ লিখিব, টু ৰিজেক্ট মাই NRC বায়োমেট্ৰিক, চাওক, NRC বায়োমেট্ৰিক এনেকৈ লিখিব, ৰিজেক্ট মাই NRC বায়োমেট্ৰিক বিকজ
কাৰণ এটা দিব ইয়াত লিখিব বিকজ I cannot বা I am unable to এনেকৈ যি দিব পাৰিব I cannot make my Aadhar card in this time বুলি এনেকৈ লিখিব in this time তাৰপিছত আপুনি কি লিখিব চাওক NRC biometric because I cannot make Aadhar card in this time for the issue of NRC biometric এনেকৈ লিখিব for the issue of NRC biometric বুলি লিখিব তাৰপিছত আপুনি কি কৰিব আপুনি ক'ব I have ইয়াত আৰু এইখিনি লিখিব লাগিব I have already চাওক I have already NRC final draft বুলি লিখিব I have already NRC final draft এনেকৈ কৈ দিব তাৰপিছত আপুনি প্যাৰাগ্ৰাফ চেঞ্জ কৰিব ইয়াত এটা ফুল ষ্টপ দি দিব প্যাৰাগ্ৰাফ চেঞ্জ কৰিব লিখিব so I request you এনেকৈ লিখিব you kindly to reject my NRC biometric হল এনেকৈ আপুনি লিখিব তাৰপিছত কি ক'ব simply এনেকৈ লিখিব that will be so helpful for me এনেকৈ লিখিব তাৰপিছত আপুনি simply thank you বা thanking you বুলি এনেকৈ দি দিব তলত আপুনি লিখিব আপোনাৰ নেম বুলি দি পেলাই আপোনাৰ যেটো নেম হয় ইয়াত দি দিব মই দিলো ধৰক ইউসুফ আলী তাৰপিছত আপুনি কি দিব চাওক আপোনাৰ যেটো এনৰোলমেন্ট নাম্বাৰ আছিল এনৰোলমেন্ট নাম্বাৰ মানে আপুনি যেটো এনআরসি বায়োমেট্ৰিক্স দিওতে এনৰোলমেন্ট নাম্বাৰ পাইছিল সেই ফৰ্মখন আপোনাৰ লাগিব কিন্তু সেই এনৰোলমেন্ট নাম্বাৰটো আপুনি ইয়াত দি দিব এনেকৈ দি পালে শেষত আপুনি কি কৰিব লাগিব চাওক একেবাৰে ওপৰত আছে কম্পোজৰ কাষতে আছে চাওক এটাচ অপচন এটা তাতে আপুনি ক্লিক কৰি আপুনি দুটা ফাইল এটাচ কৰিব লাগিব এটা হল আপোনাৰ এনআরসি বায়োমেট্ৰিক্সৰ যেটো ইস্যু আছিলে আৰু সেই এনআরসি বায়োমেট্ৰিক্সৰ লগত যেটো মানে এনৰোলমেন্ট নাম্বাৰ পাইছিলে এনৰোলমেন্ট কপি এটা পাইছিলে সেই কপিটো আপুনি ইয়াত আপলোড কৰিব লাগিব এটাচ কৰিব লাগিব এই মেইলটোৰ লগতে আৰু এটা কি কৰিব লাগিব আপোনাৰ যেটো এনআরসি ফাইনাল ড্ৰাফট যত আপোনাৰ নাম আহিছে সেই এনআরসি ফাইনাল ড্ৰাফটটো আপুনি ইয়াত এটাচ কৰিব লাগিব আৰু শেষত আপুনি সিম্পলি মেইলটো সেন্ড কৰি দিব political.b.department@gmail.com লৈ আশা কৰো আপোনাৰ প্ৰবলেমটো এইখিনিতে সলভ হৈ যাব লাগে বুলি যদি ইয়াৰ পিছতো কিবা প্ৰবলেম হয় মই নিশ্চয় নতুনকৈ কিবা খবৰ পালে আপোনালোকক জনাই থাকিম এখিনি কিছু হলে হেল্প হ'ব বুলি ভাবি মই আপোনালোকৰ কাৰণে ভিডিওটো লৈ আহিলো যদি ভিডিওটো চাই আপোনালোকে ভাল পালে ভিডিওটোত এটা লাইক দিবলৈ নাপাহৰিব আৰু যেহেতু অসমৰ বহুতৰে এনেকুৱা ধৰণৰ প্ৰবলেম হৈ আছে এনআরসি বায়োমেট্ৰিক্স ইস্যুৰ কাৰণে বহুতে আধাৰ কাৰ্ডখন বনাব পৰা নাই আপোনালোকে ভিডিওটো যদি পাৰে শেয়াৰ কৰি দিব বন্ধু বান্ধৱীৰ লগত যাতে সকলোৱে মোৰ এইটো ভিডিও চাই পালে এনআরসিৰ লগত যেটো প্ৰবলেম চলি আছে আধাৰ কাৰ্ডৰ সেই প্ৰবলেমটো যাতে সকলোৰে সলভ হৈ যায় তাৰে কামনা কৰিলো আৰু খদশেষক আপোনাক বহুত ধন্যবাদ জ্ঞাপন কৰিলো ভিডিওটো আপুনি শেষলৈকে চোৱাৰ বাবে লগ পাম yusuf'updateৰ পৰৱৰ্তী সময়ৰ এটা নতুন ভিডিওৰ সৈতে তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক তাৰে কামনা কৰিলো জয় অসম বাই বাই